নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো গমেই পায় বা যদি গম নাপায় এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি আপোনালোকে গম পাব যে আপোনালোকৰ দুচকীয়া বা চাৰিচকীয়া বাহনৰ কাৰণে যিবিলাক পেট্ৰল বা ডিজেলসমূহ আপোনালোকে ক্ৰয় কৰে, তো এই পেট্ৰল বা ডিজেলৰ উন্নত মানদণ্ড হ'ব লাগিলে তাৰ ঘনত্ব কি হ'ব লাগে। চ' পেট্ৰলৰ ঘনত্ব আপোনাৰ হ'ব লাগে 720 to 775 kg/m³, আৰু ডিজেলৰ ঘনত্ব হ'ব লাগে আপোনাৰ 820 to 860 kg/m³। চ' এই ঘনত্ব যদি আপোনালোকে চাই লয়, চ' আপোনালোকে অধিক উন্নত মানদণ্ডৰ আপোনালোকে পেট্ৰল বা ডিজেল ক্ৰয় কৰিব পাৰিব। চ' ধন্যবাদ।